নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ভৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাই তো ইতিমধ্যে যোৱাকালি আমি আপোনালোকক এখন চিলেবাছৰ ডিটেইল প্ৰভাইড কৰিলোঁ এইচ এছ লেভেলৰ যিখন আছিলে এ ডি আৰ ইৰ আৰু আজি আমি এ ডি আৰ ইৰ ক্লাছ টেনথ লেভেলৰ চিলেবাছখন ডিটেইল আলোচনা কৰিম অৰ্থাৎ লাষ্ট ইয়াৰ কোনটো টপিকৰ পৰা কোনটো ছাব টপিকৰ পৰা প্ৰশ্ন আহিছে সেই সকলোখিনি আৰু অফিচিয়েলি চিলেবাছ এনেকুৱা দিছিলে ইংলিছ ছ'চিয়েল ষ্টাডিজ মেথছ জেনেৰেল নলেজ মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং আৰু এই পেপাৰখনত মুঠ এশ পঁয়ত্ৰিছটা প্ৰশ্ন আহিছিলে তো কোনটো ছেকশ্যনৰ পৰা কিমান আহিছে সেইটো আমি ইয়াতে চাই লওঁ তো যিয়ে নহওক এ ডি আইত আপোনালোকে অসম জিকে পঢ়িবই লাগিব অসম জিকে যথেষ্ট আহে ত' আমাৰ যিখন অসম জিকে পেডিয়া এইখন আপোনালোকে কিনি ল'ব মাথো এশ ঊনপঞ্চাছ টকা সম্পূৰ্ণ অসম জিকে প্ৰশ্ন উত্তৰ পাব প্ৰায় সাত হাজাৰ পাঁচশৰ ওপৰত প্ৰশ্ন উত্তৰ আছে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ বাবেও অসমীয়া মাধ্যমৰ পি ডি এফ প্ৰস্তুত কৰা হৈছে তো আপোনালোকে সেইকেইখনো কিনি ল'ব পাৰে আৰু এই ক্লাছ টেন্থ লেভেলৰ যিখন চিলেবাছ ইয়াতে প্ৰথমতে আপোনালোকে চাওক জি কে ছেকশ্যন জি কে ছেকশ্যন ভগাই দিছোঁ আছাম জিকে আৰু ইণ্ডিয়া জিকে বা ৱৰ্ল্ড জিকে গোটেইখিনি মিক্স কৰি দুটা ভাগত দিছোঁ তাৰপাছত আছে ইংলিছ ইংলিছ গ্ৰামাৰটো আটাইতকৈ প্ৰয়োজনীয় আৰু আছে মেথ আৰু ফাইনেলি আছে ৰিজনিং তো এতিয়া ইয়াতে আমি আটাইতকৈ বেছি প্ৰশ্ন দেখিবলৈকে পাইছিলোঁ এশ পঁয়ত্ৰিছটা প্ৰশ্নৰ ভিতৰত জি কে ছেকশ্যনৰ পৰা আহিছিলে ষাঠিটা প্ৰশ্ন আৰু ষাঠিটাৰ প্ৰায় সাতাইছটা অসম জিকে প্ৰশ্ন আহিছে আৰু বাকী তেত্ৰিছটা অন্যান্য জিকে প্ৰশ্ন উত্তৰ ইংলিছ গ্ৰামাৰৰ প্ৰশ্ন আহিছিলে পোন্ধৰটা আৰু মেথছৰ আহিছে মুঠ পঁচিছটা আৰু বাকী যিখিনি প্ৰশ্ন সেই প্ৰশ্নখিনি ৰিজনিঙৰ অৰ্থাৎ পঁয়ত্ৰিছটাকৈ প্ৰশ্ন আহিছে ৰিজনিং ছেকশ্যনৰ পৰা তো এতিয়া আমি ডিটেইল চাওঁ অসম জিকেৰ কথা ক'লোৱেই অসম জিকে আটাইতকৈ বেছিকৈ আহিছে সাতাইছটা প্ৰশ্ন সাতাইছটা প্ৰশ্ন যথেষ্ট হয় আৰু অসমৰ বুৰঞ্জী অৰ্থাৎ হিষ্ট্ৰী কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন আপোনালোকে সেই পেপাৰখন চালে দেখিবলৈকে পাব বুৰঞ্জী জিঅ্ৰাফী লিটাৰেচাৰ এই সকলোবিলাক মিলাই এই সাতাইছটা প্ৰশ্ন আহিছে জিকে ছেকশ্যনত মুঠ ষাঠিটা প্ৰশ্নৰ সাতাইছটা প্ৰশ্ন অসম জিকেত গৈছে আৰু বাকীখিনি প্ৰশ্ন এনেকুৱা হৈছে ইকনমীৰ প্ৰশ্ন আহিছে ইণ্ডিয়াৰ ইকনমি বুলি ধৰিছোঁ ইকনমীৰ মাথো এটা প্ৰশ্ন আহিছে হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰীৰ প্ৰশ্ন আহিছে ভালেকেইটা প্ৰায় সাতটা প্ৰশ্ন আহিছে ছাইন্স অৰ্থাৎ জেনেৰেল ছাইন্সৰ প্ৰশ্ন আহিছে ছটা কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন উত্তৰ আহিছে দুটা ষ্টেটিক্সিকে বা আমি হিষ্ট্ৰি বুলিও ক'ব পাৰোঁ হিষ্ট্ৰী বা ষ্টেটিক্সিকে তথা বিভিন্ন গেমছৰ প্ৰশ্ন উত্তৰ আহিছে ইয়াতে পাঁচটা কালচাৰ আৰ্ট এণ্ড কালচাৰৰ প্ৰশ্ন আহিছে এটা আৰু ইণ্ডিয়ান পলিটিৰ প্ৰশ্ন আহিছে ছটা তো এনেকৈ প্ৰায় বাকীখিনি প্ৰশ্ন ষাঠিটাৰ বাকীখিনি প্ৰশ্ন এই ছেকশ্যনটোৱে কভাৰ কৰিছে আৰু গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত এইবাবে অসম জিকেটো যথেষ্ট প্ৰয়োজন আপোনালোকে যিমান পাৰে অসম জিকে অধ্যয়ন কৰক আৰু ইণ্ডিয়ান হিষ্ট্ৰি তথা পলিটিও পঢ়াটো প্ৰয়োজন বেছিকৈ তো নেক্সট আমি ইংলিছ গ্ৰামাৰৰ ভাগখিনি চাই লওঁ ইংলিছৰ ক্ষেত্ৰত মন কৰক ফিল ইন দ্য ব্লেংকছৰ প্ৰশ্ন আহিছে আৰু ফিল ইন দ্য ব্লেংকছত আমি বিভিন্ন টপিক দেখিবলৈকে পাওঁ আৰ্টিকল উপযুক্ত আৰ্টিকল বহুৱাই ফিল ইন দ্য ব্লেংকছ মানে খালী ঠাই পূৰণ কৰিব দিছে দুটা প্ৰশ্ন আহিছে ইয়াৰ পৰা উপযুক্ত প্ৰিপজিশ্যন বহুৱাই খালী ঠাই পূৰণ কৰা প্ৰশ্ন আহিছে তিনিটা স্পেলিং চেক চাওক কাৰেক্ট স্পেলিং চেক কিছুমান ৱৰ্ড দিছে আৰু সেই ৱৰ্ড চাৰিটা ৱৰ্ড দিছে সেই চাৰিটা ৱৰ্ডৰ এটা ৱৰ্ডৰহে স্পেলিং শুদ্ধ বাকীকেইটাৰ স্পেলিং ভুল হৈ আছে ত' তেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে তিনিটা তাৰপাছত আমি এনেকুৱা পাইছোঁ যে কাৰেক্ট কাৰেক্ট ৱৰ্ড ৱৰ্ডৰ স্পেলিং আছিলে কিন্তু ৱৰ্ড পেয়াৰ দিছে এইবাৰ তো কাৰেক্ট ৱৰ্ড পেয়াৰ চিনাক্ত কৰিব দিছে আৰু এই ৱৰ্ড পেয়াৰ চিনাক্ত কৰা প্ৰশ্ন আহিছে দুটা এণ্টনিমছ এণ্টনিমছ বা অপজিট ৱৰ্ড বিপৰীত শব্দ চিনাক্ত কৰাৰ প্ৰশ্ন আহিছে দুটা আৰু চিননিমছ চিননিমছৰ প্ৰশ্ন আহিছে তিনিটা এনেকৈ মাথো পোন্ধৰটা প্ৰশ্ন আহিছে ইংলিছ গ্ৰামাৰ ছেকশ্যনৰ পৰা নেক্সট আমি আলোচনা কৰোঁ মেথ গণিতৰ কি প্ৰশ্ন আহিলে ত' মেথ বুলি কওঁতে আপোনালোকে প্ৰথমতে পাৰ্চেণ্টেজৰ ওপৰত কনচেপ্টবিলাক ক্লিয়াৰ কৰা ভাল পাৰ্চেণ্টৰ দুটা প্ৰশ্ন আহিছে ডাইৰেক্টলি জমিটিৰ প্ৰশ্ন আহিছে তিনিটাকৈ প্ৰশ্ন আহিছে জমিটিৰ পৰা ভগ্নাংশ বা ফ্ৰেকশ্যনৰ প্ৰশ্ন আহিছে এটা এভাৰেজ বা গঢ় উলিওৱা প্ৰশ্ন আহিছে এটা এলচিয়েম তথা এইচ চি এফ লখাগু গসাগুৰ প্ৰশ্ন আহিছে দুটা নাম্বাৰ ছিষ্টেমৰ প্ৰশ্ন ভালেকেইটা আহিছে তো নাম্বাৰ ছিষ্টেমৰ প্ৰায় পাঁচটা প্ৰশ্ন আহিছে আৰু আহিছে চিম্প্লিফিকেশ্যন চিম্প্লিফিকেশ্যনৰ প্ৰশ্ন ভালেখিনি আহিছে ইয়াতে চিম্প্লিফিকেশ্যনৰ আমি চাৰিটা প্ৰশ্ন দেখিবলৈকে পাইছোঁ টাইম এণ্ড ৱৰ্ক টাইম এণ্ড ৱৰ্কৰ প্ৰশ্ন এটা আহিছে আৰু আহিছে এল জেব্ৰা এল জেব্ৰাৰ দুটা প্ৰশ্ন তাৰোপৰি বিভিন্ন মিক্স প্ৰশ্ন উত্তৰ আছে মিক্স প্ৰশ্ন উত্তৰ চাৰিটা আছে এনেকৈ পঁচিছটা প্ৰশ্ন আমি মেথছৰ পৰা দেখিবলৈ পাইছোঁ ইয়াতে ত্ৰিগনমিতি বা ট্ৰেইন টাইম স্পীড ডিছপেন ডিচটেঞ্চ তেনেকুৱা ধৰণৰ প্ৰশ্ন এইবাৰ যোৱাবাৰ দেখিবলৈকে পোৱা নাছিল আৰু ফাইনেলি চাৰি নম্বৰ ভাগটো হৈছে ৰিজনিং ৰিজনিঙৰ পঁয়ত্ৰিছটাকৈ প্ৰশ্ন আহিছে আৰু এই ৰিজনিঙৰ আটাইতকৈ বেছি প্ৰশ্ন আহিছে ছিৰিজ বা এনালজি তথা ক্লাছিফিকেশ্যনৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পেপাৰখন চালে মুঠ তেৰটা দেখিবলৈকে পাব তো এনালজি ক্লাছিফিকেশ্যন বা ছিৰিজৰ প্ৰশ্ন উত্তৰ আপোনালোকে সমাধান কৰিব লওক এইবিলাকৰ মাজতো আৰু অন্যান্য ভাগ আছে পাজল পাজলৰ এটা প্ৰশ্ন আহিছে তাৰোপৰি ক'ডিং ডেক'ডিঙৰ ক্ষেত্ৰত এ বি চি ডিৰ সংখ্যা এয়াৰ মান ওৱান বিৰ মান টু এনেকুৱা যিটো আমাৰ এলফাবেটখন আছে তাৰে ওপৰত বিভিন্ন প্ৰশ্ন আহিছে তো তেনেকুৱা প্ৰশ্ন উপৰিও ইয়াতে আমি দেখিবলৈকে পাইছোঁ ষ্টেটমেণ্ট এজামচন ত' মই এইবিলাক লিখি থকা নাই এলফা নিউমেৰিক ছিৰিজৰ প্ৰশ্ন আহিছে এলফাবেট ছিৰিজৰ প্ৰশ্ন আহিছে ডাইৰেকশ্যনৰ প্ৰশ্ন আহিছে তাৰোপৰি আহিছে নাম্বাৰ ছিৰিজ ৱৰ্ড ছিৰিজ আৰু ডাটা চাফিচিয়েঞ্চি আৰু নন ভাৰ্বেল নন ভাৰ্বেল বুলি ক'লে বিভিন্ন চিত্ৰত কিমানটা ত্ৰিভুজ আছে গণনা কৰা বা তেনেকুৱা ধৰণৰ প্ৰশ্ন ভালেকেইটা আহিছে প্ৰায় আঠটা তেনেকুৱা প্ৰশ্ন আহিছে আৰু এনেকৈ পঁয়ত্ৰিছটা প্ৰশ্ন আমি ৰিজনিঙৰ পৰা দেখিবলৈকে পাইছোঁ আৰু এইখিনিত মই এশ পঁয়ত্ৰিছটা প্ৰশ্ন কি কি আহিলে আপোনালোকক জনালোঁ নেক্সট আপোনালোকৰ বাবে অন্যান্য যিবিলাক চিলেবাছ আছে সেই চিলেবাছবিলাকৰ বিষয়েও জনাম আপোনালোকে নিশ্চয় ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে আমাৰ ষ্টাডি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকৰ সঁহাৰি অনুসৰি সেই চেনেলটোত আমি ৰেগুলাৰ ভিডিঅ' আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম মাথো ষ্টাডি ৰিলেটেড বিভিন্ন জি কে মেথছ ৰিজনিং আমি যিমান পাৰোঁ আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম আৰু এডিআৰ বাবে বা অসম পুলিচ আদি পৰীক্ষাৰ বাবে এই পি ডি এফ কেখন আপোনালোকে কিনিব পাৰে চল্লিছ হাজাৰ প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যম মাথো চাৰিশ নিৰান্নব্বৈ আৰু ইংৰাজী মাধ্যমত কিনিলে পঞ্চল্লিছ হাজাৰ প্ৰশ্ন উত্তৰ মাথো চাৰিশ পঞ্চাছ টকা তো এইখিনি আছিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ